নমস্কাৰ, এটা নতুন বিশেষ ভাল লগা খবৰৰ সৈতে মই সাংবাদিক পংকজে আপোনাক সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ লিমকালৈ। গতিকে চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো। আৰু বিশেষ ভাল লগা খবৰটিৰ সবিশেষ তথ্য দিয়াৰ পূৰ্বে কৈ ল'ব বিচাৰিছোঁ, যদিহে আপোনালোকে অনাগত সময়ত মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ লিমকাৰ জৰিয়তে বিভিন্ন দিশৰ খা খবৰসমূহ জানিব বিচাৰে বা চাব বিচাৰে, তেন্তে ছাবস্ক্ৰাইব কৰি থৈ দিব পাৰে মোৰ ইউটিউব চেনেল পংকজ লিমকা, ফ'ল' কৰি থৈ দিব পাৰে মোৰ ফেচবুক পেজ পংকজ লিমকা। তো ইতিমধ্যে আপোনালোকে সকলোৱে অৱগত হৈছে যে সাংস্কৃতিক দিশৰ প্ৰতিভাসমূহ বিকশাই তোলাৰ সমান্তৰালকৈ ইয়াৰ সৈতে জড়িত প্ৰতিভাৱান যুৱক যুৱতীসকলক এখন মঞ্চ প্ৰদান কৰাৰ এক সুদূৰপ্ৰসাৰী চিন্তাৰে অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগে শেহতীয়াকৈ আয়োজন কৰিছিল এক বৃহৎ সাংস্কৃতিক প্ৰতিযোগিতামূলক অনুষ্ঠান, সাংস্কৃতিক মহাসংগ্ৰাম। আৰু এই সাংস্কৃতিক মহাসংগ্ৰামত অংশগ্ৰহণ কৰিছিল ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা লাখ লাখ সাংস্কৃতিক দলসমূহ। আৰু এই সাংস্কৃতিক মহাসংগ্ৰামত অংশগ্ৰহণ কৰি গোৱালপাৰা জিলালৈ গৌৰৱ কঢ়িয়াই আনিলে জিলাখনৰ দুৰ্ণৰ চিফুং নিৰিংৰাই সাংস্কৃতিক গোষ্ঠীটোৱে। বিশেষকৈ বড়ো জনগোষ্ঠীয় নৃত্য ৰণচণ্ডী নৃত্য প্ৰদৰ্শন কৰি সাংস্কৃতিক মহাসংগ্ৰামৰ আৰম্ভণিৰ পৰাই প্ৰতিটো স্তৰতে পাৰদৰ্শিতা দেখুৱাই আগবাঢ়ি যোৱা দলটি অৱশেষত ৰাজ্যিক পৰ্যায়ত অনুষ্ঠিত প্ৰতিযোগিতাত তৃতীয় স্থান দখল কৰি গোৱালপাৰা জিলালৈ গৌৰৱ কঢ়িয়াই আনিলে চিফুং নিৰিংৰাই সাংস্কৃতিক দলটিয়ে। ৰাজ্যিক বিজেপিৰ সম্পাদিকা তৃণমণি দৈমাৰীয়ে প্ৰশিক্ষণ দিয়া দলটিৰ এই সাফল্যত স্বাভাৱিকতে উৎফুল্লিত হৈ পৰিছে ৰাইজ। সেয়েহে দলটিৰ প্ৰশিক্ষক তৃণমণি দৈমাৰী নৃত্য দলটিৰ শিল্পী তথা বাদ্যযন্ত্ৰীসকলক শুভেচ্ছাৰে উপচাই দিলে দল সংগঠনে। অলপতে দুৰ্ণৰ বৃহত্তম সংগঠন ৰংজালী বৈশাগু ফালিঠাই ফৰ্বু আফাদৰ বিষয়ববীয়া, গোৱালপাৰা জিলা বড়ো মহিলা লেখিকা সমিতিৰ বিষয়ববীয়া আৰু দুৰ্ণৈ খাৰা ক্লাবৰ বিষয়ববীয়াসকল তৃণমণি দৈমাৰীৰ বাসগৃহত উপস্থিত হৈ চিফুং নিৰিংৰাই সাংস্কৃতিক গোষ্ঠীৰ সৈতে জড়িত প্ৰতিগৰাকী শিল্পীকে উৎসাহিত আৰু অনুপ্ৰাণিত কৰে। ইফালে বিষয়ববীয়াসকলে নিজ নিজ ভাষণ প্ৰসংগত ৰাজ্যিক বিজেপিৰ সম্পাদিকা তথা চিফুং নিৰিংৰাই সাংস্কৃতিক গোষ্ঠীৰ নৃত্যশিল্পীসকলৰ প্ৰশিক্ষক তথা দলটিৰ দলপতি তৃণমণি দৈমাৰীক ভূয়সী প্ৰশংসা কৰি কয় যে এটা বৃহত্তৰ ৰাজনৈতিক দলৰ ৰাজ্যিকৰ সম্পাদিকাৰ দৰে গুৰুত্বপূৰ্ণ পদত অধিষ্ঠিত হৈ তথা নৃত্যদলীয় কামৰ বাবে ব্যস্ততা থকাৰ মাজতো তৃণমণি দৈমাৰীয়ে নিজৰ জনগোষ্ঠীটোৰ সাংস্কৃতিক দিশৰ উত্তৰণৰ বাবে যি ধৰণেৰে পদক্ষেপ গ্ৰহণ কৰি এক বৃহৎ সফলতা আজুৰি আনিবলৈ সক্ষম হ'ল, সেয়া এক প্ৰশংসনীয় পদক্ষেপ। তো স্ক্ৰীণত আপোনালোকে দেখি আছে এইসকল হৈছে চিফুং নিৰিংৰাই সাংস্কৃতিক গোষ্ঠীটোৰ যিসকল কলাকুশলী আছে, যিসকল শিল্পী আছে, বাদ্যযন্ত্ৰী আছে তথা লগতে আছে প্ৰশিক্ষক তৃণমণি দৈমাৰী ডাঙৰীয়ানী। ইফালে যিসকল বিষয়ববীয়া তাত উপস্থিত হৈছিল তেওঁলোকে লগে লগে কয় যে তেওঁলোকে লগতে তৃণমণি দৈমাৰীৰ এই কৰ্মস্পৃহা তথা পদক্ষেপক অনুকৰণীয় বুলি মন্তব্য প্ৰদান কৰি লগতে কয় যে এক দশকৰো অধিক সময়ৰ পৰা তৃণমণি দৈমাৰীয়ে চিফুং নিৰিংৰাই সাংস্কৃতিক গোষ্ঠীটোৰ জৰিয়তে শিক্ষিত যুৱক যুৱতীসকলক লগত লৈ বড়ো জনগোষ্ঠীটোৰ কৃষ্টি সংস্কৃতিক এক অনন্য মাত্ৰা প্ৰদান কৰিবলৈ যিধৰণে নিৰন্তৰে চেষ্টা অব্যাহত ৰাখিছে, সেয়া বড়ো জনগোষ্ঠীটোৰ বাবে এক গৌৰৱৰ বিষয়। তো স্ক্ৰীণত আপোনালোকে প্ৰত্যক্ষ কৰি আছে এয়া সাংস্কৃতিক মহাসংগ্ৰামত স্থান দখল কৰিবলৈ সক্ষম হৈছিল আৰু মুখ্যমন্ত্ৰীয়ে তেওঁলোকক প্ৰদান কৰি থকাৰ এই দৃশ্যাংশ আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে। আৰু গোৱালপাৰা জিলালৈ এনেদৰে গৌৰৱ কঢ়িয়াই আনিলে চিফুং নিৰিংৰাই যি সাংস্কৃতিক গোষ্ঠী আছে সেই সাংস্কৃতিক গোষ্ঠীটোৱে, আৰু ইয়াকে লৈ স্বাভাৱিকতে উৎফুল্লিত হৈ পৰিছে সকলোৱে মন্তব্য আছে, সেয়া শুনাইছোঁ। স্থানটো আমাৰ ৰংজালী বৈশাগু আফাতৰ পৰা কৰা হৈছে যে আমাৰ অসম চৰকাৰে আয়োজন কৰা যিটো সাংস্কৃতিক সমাৰোহ, সেই সাংস্কৃতিক সমাৰোহত আমাৰ দুধনৈৰ চিফুং নিৰিংৰাই কৃষ্টি হাঞ্জাটোৱে অংশগ্ৰহণ কৰি পেলাই অসমৰ ভিতৰতে তৃতীয় স্থান পাবলৈ সক্ষম হৈছিল। গতিকে তেখেতসকলক আমি কিছু উৎসাহ দিয়াৰ কাৰণে সম্বৰ্ধনা দিয়াৰ ব্যৱস্থা কৰিছিলোঁ। গতিকে তেখেতসকলক আমি সম্বৰ্ধনা দিয়াৰ কাৰণে আজি এই অনুষ্ঠান কৰিছোঁ। ইয়াত আমাৰ বহুকেইটা অনুষ্ঠান আছিল, আমাৰ খাৰা ক্লাব আছিলে, আমাৰ ৰংজালী বৈশাগু আফাত দুধনৈ আছিলে, দুধনৈ গোৱালপাৰা জিলা বড়ো লেখিকা সমাজ আছিলে, আৰু দুধনৈৰ বিশিষ্ট কিছুমান ব্যক্তিসকল ইয়াত উপস্থিত আছিল, আৰু আমাৰ যিসকল শিল্পীয়ে তাত নাচ গানত অংশগ্ৰহণ কৰিছিল তেখেতসকল আছিল। তেখেতসকলক আমি উৎসাহ জনোৱাৰ কাৰণে সামান্যভাৱে হ'লেও আজি সম্বৰ্ধনাৰে আমি আজি এই অনুষ্ঠানেৰে সম্বৰ্ধনা দিছোঁ আৰু এইটো কাৰণে ইয়াত সমবেত হৈছে। জয় জয়তে মই আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ
আৰু অসম সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ মাননীয় মন্ত্ৰী বিমল বৰা ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। তেওঁলোকে পঞ্চায়ত লেভেলৰ পৰা তৃণমূল পৰ্যায়ৰ পৰা আমাৰ শুদ্ধ প্ৰতিভাসমূহ উলিয়াই অনাৰ বাবে এনেধৰণৰ বৃহৎ এটা মঞ্চ দিয়াৰ বাবে শিল্পীসকলক মই তেওঁলোকক প্ৰথমতে ধন্যবাদ জনাইছোঁ। এটা দীঘলীয়া পৰিক্ৰমা আছিলে, যোৱা তিনিমাহজোৰা এই সংগ্ৰামটো অব্যাহত আছিলে। প্ৰথম পৰ্যায়ত পঞ্চায়ত লেভেলত আমাৰ দুধনৈ চিফুঙী ৰিংনাই সাংস্কৃতিক গোষ্ঠীটোৱে আমাৰ বড়ো লোকনৃত্য ৰণচণ্ডী প্ৰদৰ্শন কৰি পেলাই দুধনৈ পঞ্চায়ত লেভেলত প্ৰথম পুৰস্কাৰ পাবলৈ সক্ষম হৈছিল। তাৰপাছত পোনে পোনে বিধানসভা সমষ্টিৰ অন্তৰ্গত যি প্ৰতিযোগিতা হৈছিলে তাতেও তেওঁলোকে পুনৰবাৰ মানে পুৰস্কাৰ পাবলৈ সক্ষম হৈছিলে। তাৰপাছত জিলা পৰ্যায়ত হৈছে, জিলা পৰ্যায়ত তেওঁলোকে প্ৰথম পুৰস্কাৰ পাবলৈ সক্ষম হৈছিল। তাৰপিছত ৰাজ্যিক পৰ্যায়ত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত যেতিয়া ছেমি ফাইনেল ৰাউণ্ড হৈছিলে তাতে তেওঁলোকে প্ৰথম পুৰস্কাৰ পাবলৈ সক্ষম হৈছিল। তাৰপিছত যোৱা 5 ফেব্ৰুৱাৰীৰে অনুষ্ঠিত হোৱা সেই ফাইনেল ৰাউণ্ডখনত তেওঁলোকে তৃতীয় পুৰস্কাৰ পাবলৈ সক্ষম হৈছে। তেওঁলোকৰ এটা কঠোৰ পৰিশ্ৰমৰ ফলত আমাৰ চিফুঙী ৰিংনাই সাংস্কৃতিক গোষ্ঠীৰ লগত জড়িত প্ৰতিগৰাকী শিল্পীৰ কঠোৰ পৰিশ্ৰমৰ ফলত আমি এই পুৰস্কাৰ পাবলৈ সক্ষম হৈছোঁ। তৃতীয় পুৰস্কাৰ বুলি নহয়, তেওঁলোকে যে গাঁও অঞ্চলৰ পৰা গৈ তাত নিজৰ প্ৰতিভাটো বিকশিত কৰিবৰ কাৰণে, প্ৰদৰ্শন কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ এটা মঞ্চ পাইছে আৰু য'ত সেই পুৰস্কাৰটো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজৰ হাতৰ পৰা তেওঁলোকক দিছিলে, সেইদিনাখন তেওঁলোকে যিটো প্ৰাপ্তি অনুভৱ কৰিছিল সেই কথা মোক তেওঁলোকে অনুভৱটো ব্যক্ত কৰিছিল। অত্যন্ত আনন্দিত হৈছোঁ। আমাৰ গোটেইগৰাকী শিল্পীসকলক মই ধন্যবাদ জনাইছোঁ। পুনৰাই তেওঁলোকক যি প্ৰেৰণা যোগালে চৰকাৰখনে, তেওঁলোকে খুব উৎসাহিত হৈ আছে, এটা ডাঙৰ এচিভমেণ্ট। আৰু আজি আমাৰ দুধনৈ অঞ্চলৰ বিশিষ্ট ব্যক্তি, আমাৰ গোৱালপাৰা জিলাৰ ৱ'মেন ৰাইটাৰ্ছ একাডেমীৰ বিষয়ববীয়া সকলো আহিছে আমাৰ ঘৰত, আৰু ইয়াৰ লগে লগে আমাৰ দুধনৈ ৰংজালী বৈশাগুৰ সমূহ বিষয়ববীয়াসকল আমাৰ মাজত আহি উপস্থিত হৈছে। আমাৰ দুধনৈ অঞ্চলৰ মোৰ নিজৰ গাঁওখনৰ ক্লাবৰ সমূহ বিষয়ববীয়াসকল আহি উপস্থিত হৈছিল আমাক প্ৰেৰিত কৰিবৰ কাৰণে, উৎসাহিত কৰিবৰ কাৰণে। তাৰ কাৰণে সমূহ ৰাইজকো মই ধন্যবাদ জনাইছোঁ, কাৰণ তেওঁলোকৰ মানে ইচ্ছাৰ অবিহনে বা তেওঁলোকৰ সহায় সহযোগিতা নাথাকিলে আমাৰ দুধনৈ চিফুঙী ৰিংনাই সাংস্কৃতিক গোষ্ঠীটো এই পৰ্যায়লৈ গৈ তাতে প্ৰদৰ্শন কৰাৰ কাৰণে এটা সুবিধা নাপালোহেঁতেন। এটা সৰ্ববৃহৎ ৰাজনৈতিক দল, সেই দলটোৰ আপুনি এগৰাকী ষ্টেট লেভেলৰ এটা গুৰু দায়িত্ব পালন কৰি আছে ষ্টেট ছেক্ৰেটাৰী হিচাপে, তাৰপিছতো এই ধৰণৰ যি কাম কেনেধৰণে আচলতে মেইনটেইন কৰে আপুনি? মানুহৰ ইচ্ছা যেতিয়া প্ৰবল, আত্মবিশ্বাস যেতিয়া অটুট, যেতিয়া ধৈৰ্য শক্তি অটুট, তেতিয়া কৰাৰ কাৰণে অসম্ভৱ একোৱে নাই বুলি মই ভাবোঁ। কাৰণ ৰাজনৈতিক জীৱনৰ লগত জড়িত নথকাৰ পৰাই মই সৰুৰে পৰা সাংস্কৃতিক জগতখনৰ লগত জড়িত আছিলোঁ। বহুতো মই বড়ো এলবাম জগততো মই এক্টিং কৰিছোঁ, এগৰাকী অভিনেত্ৰী হিচাপে মই বড়ো ফিল্মতো কাম কৰিছোঁ। গতিকে সেই ইচ্ছাটো মোৰ প্ৰবল তেতিয়াও আছিলে, এতিয়াও সাংস্কৃতিক কৰ্মী হিচাপে মই নিজৰ জাতিটো কেনেকৈ আগুৱাই নিব পাৰোঁ বা সাংস্কৃতিক জগতখনক কেনেকৈ আগুৱাই নিব পাৰোঁ, মোৰ কিঞ্চিত এক বিন্দু সহায় সহযোগিতা থাকিলে যদি মই জাতিখনক আগুৱাই নিব পাৰোঁ, সেই কামটো কৰাৰ মানসিকতা মোৰ সদায়ে থাকিব। আৰু সেইকাৰণে বৃহৎ ৰাজনৈতিক দলৰ মই ৰাজ্যিক সম্পাদিকা হিচাপে দায়িত্বত থাকিও মই এই কামটো কৰি গৈছোঁ, কাৰণ মোৰ ইচ্ছা শক্তিটো বহুত প্ৰবল। মই সমাজৰ কাৰণে কৰি ভাল পাওঁ আৰু নিজৰ এক বিন্দু সহায় সহযোগিতা যদি সমাজখনক মই দিব পাৰোঁ, মই খুবেই নিজকে মই আনন্দিত অনুভৱ কৰোঁ।